যিকেইটা হিন্দু মানুহে মোৰ ভিডিঅ'ত আহিবলৈ বেয়া বেয়া কমেণ্ট যে কৰ মুস্তাফা আজহাৰিক যে ৰোষ্ট কৰিছিলোঁ আৰু মোক যে বেয়া বেয়া কমেণ্ট কৰিছিলি, তহঁতৰ যদি পকৰ্দম আছে আজি ভিডিঅ' সেইখনকে চাবি, তাৰপিছত কি উত্তৰ দিয় দিবি। মানুহে এনেকৈ কেনেকৈ থৈ যাব পাৰে দেৱী এগৰাকীক পূজা চূজা কৰাৰ পিছত এনেকৈ কেনেকৈ এই জেগাটো নষ্ট কৰিব পাৰে? এইবোৰ গোটেই কাপোৰৰ দম মূৰ্তিখিনিৰ অৱস্থা নাই। বৰ্তমান এইবিলাক হৈছে একমাত্ৰ আমাৰ এতিয়া বৰ্তমান চলি আছে ধৰ্ম নামত প্ৰতিযোগিতা, আৰু প্ৰতিযোগিতা যেতিয়ালৈকে অসমত চলিব আৰু এনেকুৱা কৰ্মবিলাক হৈ থাকিব, সেইবাবে আপোনালোকে প্ৰতিযোগিতাটো এৰি দিয়ক আৰু নিজৰ ধৰ্ম কৰিবলৈ শিকক। মানে আচলতে সজাগ হ'ব লাগে, মানুহে ওচৰৰ মানুহখিনি অকণ সজাগ হ'ব লাগে, যোনে থ'ব আহে তেওঁলোককো ক'ব লাগে। বহুত বেয়া লাগিছে মানে দেখি পেলাই, মানে সাংঘাতিক বেয়া লাগিছে। মানে এতিয়া মই নামি পেলাই মই প্ৰথমতে চাই আহিছোঁ নদীখন দূৰত আছে নেকি, নদীখনটো ওচৰতে আছে, তাত উঠাব পাৰি ধুনীয়াকৈ, নুটাই পেলাই ইয়াতে যে এনেকৈ থৈ গৈছে মানুহখিনি, অকণমান নিজে কি সজাগ নহয়। পূজা এখন পতাৰ পিছত অন্ততঃ যিখিনি কমিটি আছে তেওঁলোকে সজাগ হ'ব লাগে পূজাখন পতাৰ পিছত। যিসকলে এনেকুৱা কাম কৰিছে মই সেইসকলক কৈছোঁ, যিসকলে ভগৱানকে সন্মান নকৰে নিজৰ মাক বাপেকক কি সন্মান কৰিব, যে আমি মূৰ্তিটো বিসৰ্জন দি দিম নদীত ভালকৈ। মই লৈ গ'লোহেঁতেন, আৰু বেলেগ ঘাটো আছে ন, এইটোত নহ'লে বেলেগ ঘাট, লাচিত ঘাট আছে, চন্দ্ৰপুৰৰ ফালে আছে, সেইফালে ব্ৰহ্মপুত্ৰখন ওচৰত হয় গণেশ মন্দিৰৰ ফালে, তেতিয়াহ'লে মই লৈ গ'লোহেঁতেন। মইতো ইয়াত এনেকৈতো পেলাই কেতিয়াও থৈ নাযাওঁ, দেৱী এগৰাকীকতো পানী নাই বুলি ইয়াত এনেকৈতো থৈ যাব নালাগে ন। সেই মানে বুজাৰ আগত আপোনালোকৰ মণ্ডপত থকালৈকে আপোনালোকৰ দেৱ দেৱী নেকি, মণ্ডপৰ পিছত যেতিয়া গুচি যায় আপোনালোকৰ ধৰ্ম নাইকিয়া হৈ যায় নেকি? এইটোতো বহুত সাংঘাতিক বেয়া কাম কৰিছে, মানে যিসকলে কৰিছে সাংঘাতিক বেয়া কাম কৰিছে, আৰু ওচৰৰ মানুহখিনি অন্ততঃ মানে সেই বস্তুটো একদম মানে পূৰা যিমানখিনি মানুহ আছে চবেই মানে সোমাবই দিব নালাগে। যদি এনেকৈ পেলাই থৈ যায় বুলি ভাবে তেতিয়া সোমাবই দিব নালাগে গাড়ী। মোৰ মতে সেইটো মানে মই বহুত দুখ পাইছোঁ মানে দেখি পেলাই। বৰ্তমান এই ভিডিঅ'টো ইমানেই শ্বেয়াৰ কৰক যাতে এই ভিডিঅ'টো গৈ পেলাই আমাৰ মামাই পায় আৰু মামাই ইয়াৰ ওপৰত যে উচিত বিচাৰ লয় তাৰে মোৰ আশা থাকিল। মানে একো মূৰ্তিটোৰ মানে একো ভেলুৱেই নাইকিয়া, মানে মূৰ্তিটো অকল এদিন পূজাৰ কাৰণেহে যেন ভেলু, তাৰপিছত যেন ভেলু নাইকিয়া বস্তু এটা আৰু ইয়াত আহি পেলাই পেলাই থৈ গ'ল, সেইটো মানে ধৰ্মৰ নামত কি, এইটো কি বুলি ক'ম এতিয়া, মানে ধৰ্ম এইটো ধৰ্ম হৈ থকা নাই মানে। মানে বুজা গ'ল, মণ্ডপত থকালৈকে আপোনালোকে শ্ৰদ্ধা কৰে বা সন্মান কৰে, কিন্তু যাহে পূজা শেষ হ'ল তাৰপিছত য'তে ত'তে পেলাই দিয়া, ইয়াৰ ধৰ্ম নেকি? দেখাবৰ কাৰণে ধৰ্ম, আজিকালি সকলো মানে চব শ্ব'অফৰ কাৰণে মানুহে কৰে, আৰু তাৰ পিছদিনাখন আহি পেলাই এয়া ফটো চটো তুলিলে হৈ গ'ল, তাৰপিছত লক্ষীদেৱী এনেকৈ ৰাস্তাত থৈ গ'ল। আৰু বহুত বেয়া কাম কৰিছে, বেয়া লাগিছে দেই। এইখিনি চুনচালি জাহাজ ঘাট বুলি কয়, এইবিলাক যোনে তোনে পেলাই থৈ যায়। আমি মানা কৰোঁ ইমান, যে মোৰ এখন দোকান আছে, মোৰ বহুত পুৰণা দোকান হয়, আজি মোটামুটি 13-14 বছৰ হৈ গ'ল দোকানখন দিয়া। মানুহবিলাকক ইমান কওঁ যে মোৰ দোকানখন আছে, ইয়াত নথবা, অলপমান তোমালোকে বস্তুবিলাক আনিছা অলপমান চাইড কৰি থৈ দিয়া ন, ভাচনি কৰি দিয়া, নাই নামানে কোনোৱে আমাৰ কথা, ক'লে আমাকে উল্টা পুল্টা কয়। তহঁতৰ দুটাকে সুধিছোঁ, সত্যৰঞ্জন আৰু আজহাৰি, ইয়াত তহঁতৰ ধৰ্ম নে দাদাগিৰি? আৰু সেইদিনাখন ৰাতি এয়া আহি পেলাই ৰাতি পেলাই থৈ গৈছে, কমচে কম অলপমান সেইটো ছাইডত নিব পৰা সুবিধা আছে, ইফালে ৰাস্তা আছে, তেওঁলোকে যিহেতু বা বস্তুখিনি পেলাব আহিছে, অলপমানটো ছাইড কৰি পেলাই সিফালে যাই পেলাই কষ্ট কৰি অলপমান বেলেগ জেগাত পেলাই দিব লাগে, এই এনেকুৱা কৰি থৈ গৈছে মানে, নিজৰে মোৰ বেয়া লাগে। আপোনাৰ কিন্তু লাজ লাগিলে কি হ'ব, ইহঁতি ধৰ্ম নামত যিবিলাক কৰি আছে কৰ্ম, কিন্তু মোৰ এনেকুৱা ভিডিঅ'বিলাক বনাবলৈ মন নাযায়, মোৰ নিজকে লাজ লাগে, কিন্তু উপায় নাই। ডাষ্টবিন পেলাই বনাই পেলাইছে, মানে ইমান ধুনীয়া এটা পৰিৱেশ মানে বেয়া কৰি পেলাইছে, মানে আমি এতিয়া কি ক'ম আৰু, এতিয়া জি এম চি মানুহ এতিয়া কি বুলি কওঁ, আহে আহি পেলাই ৰাস্তাৰ পৰাই বস্তু উঠাই লৈ গুচি যায়, এইটো ছাইডত নাহে বাৰু, মানে এইখিনি গুৰুত্ব নিদিয়ে, সেইকাৰণে ইমান আজি বেয়া পৰিৱেশ হ'ব পাৰিছে। হয় হয়, মানে এটাই যদি কোনোবাই কিবা এটা পেলালে নহয় তাতে মানুহবিলাকে মানে ডাষ্টবিন বনাই পেলাই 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 থৈ যায়। বৰ্তমান মই শুনা মতে ভগৱান থাকে মানুহৰ ইয়াত, কিন্তু ডাষ্টবিনতো নাথাকে, এইটো আকৌ কেনেকুৱা ধৰ্ম আকৌ? অঁ, যে আমাৰ ওচৰৰ মানুহ কিছুমানে ইয়াতে এনেকৈ পেলায়, তহঁতে বস্তুখিনি আনিছ, জেগাটো অলপমান ধৰ, এতিয়া সেই ৰাস্তা জেগাখিনি কিমান ধুনীয়া, পৰিৱেশটো ভাল, এইখিনি অলপমান ভাল হৈ থাকিলে দুই এজন মানুহ আহে বোলে নদী কাণত অলপ যাওঁ, আজিকালি মানুহ নাহে, কোনো এনেকুৱা পৰিৱেশ, কোনো মানুহ নাহে। আৰু পূজাটো ঠিকে কৰিলে, পূজাটো কৰিলে ঠিকে, মানে ৰাতিপুৱা পূজা কৰিলে নহয়, গধূলি আহি পেলাই মানে এনেকৈ য'তে ত'তে পেলাই থৈ গুচি গ'ল। বৰ্তমান মই কাৰো মনত আঘাত দিবলৈ ভিডিঅ'টো বনোৱা নাছিলোঁ, একমাত্ৰ যিসকলে এনেকুৱা কৰ্মবিলাক কৰি আছে সেইসকলৰ বাবে ভিডিঅ'টো বনাইছোঁ, আৰু যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে সেইসকলে ভিডিঅ'টো পায় আৰু নিজকে লাজ পায়। দেখিলে বেয়া লাগে, লাগিলেও কি কৰিবা, এতিয়া মইতো মাইকী মানুহ, এওঁৰ মানে অলপ হাতখন বেয়া, আমিতো কৰিব নোৱাৰোঁ, আগত কৰিছিলোঁ মই নিজে পইচা লাগে, ঠিকে থাকে, আহাৰ লগে লগে মানে তেওঁলোকে ধূপ ধূনা লগালে, লগাই কৰি এনেকৈ গুচি, অঁ দাদা অলপমান চাইড কৰি থাকচোন, নাই নিব নোৱাৰোঁ, বহুত ওজন, ৰাস্তাটো বেয়া। সেয়া কথা কৈছোঁ, যিসকলে মানুহক দেখুৱাই যি ধৰ্ম কৰি আছে, আপোনালোকে ধৰ্ম কৰি লাভ নাই, আপোনালোকে লাগিলে সৰু এটাই আনক, আপোনালোকে সন্মান দিয়ক, কাৰণ প্ৰতিমা যেতিয়া আপোনালোকে মানে বিশ্বাস কৰে ভগৱান আছে বুলি, তেনে আপোনালোকে মানুহক দেখুৱাই লাভ নাই।
আপোনালোকে আহিছে ন ইমান কষ্ট কৰি পেলাই ইমান ধুনীয়াকৈ পূজা পাতল কৰিছে কমচে কম নদীত ফাঁচনি কৰি দিয়ক নাই বিশ্বকৰ্মা মূৰ্তি দিব নাপায় আপোনালোকেতো পেলাবই আনিছে অঁ পূজা কৰিছে কৰি পেলাই পেলাই থৈ গুচি গৈছে আৰু নাই নাই চবেই আছে আপুনি চব পাব কালী লক্ষী বিশ্বকৰ্মা চব পাব মানে মানিব লাগিব আমাৰ অসমতো কিছুমান যে নিউজ চেনেলবিলাক আছে সিহঁতকো মানিব লাগিব কাৰণ এনেকুৱা ভিডিঅ'লৈ নেদেখুৱায় কিন্তু এইবিলাক দৰকাৰী ভিডিঅ' এইবিলাক নেদেখুৱায় যিবিলাক অদৰকাৰী কিন্তু সেইবিলাক দেখুৱাই ভাল পায় অঁ চব আছে তেওঁলোকে চব একেলগত গোট খাই আছে মানে যোনেই হওক বস্তুটো মানে অলপমান ভাল পৰিৱেশ ইমান ধুনীয়া জেগা এটা পৰিৱেশ মানে আমাৰ এইবিলাক আহি পেলাই চব এনেকৈ লেতেৰা কৰি থৈ গৈছে তেওঁলোকে কমচে কম নদী দিলে গোটেই জহি খহি যাব ধুনীয়াকে এটা কমেণ্ট কৰি জনাব আজি ভিডিঅ' চাই কেনেকুৱা লাগিল আৰু আজিলৈ ভিডিঅ' এৰিছো জয় অসম কিন্তু শ্বেয়াৰ কৰিব পাহৰি নাযাব।